গুড মৰ্নিং মই ৰশ্মি কৰে আপোনালোকক পুনৰ এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকে মোৰ আগৰ ব্লগটোত গম পালে যে আমাৰ মুনুৰ এজনী ছোৱালী হৈছে আৰু আপোনালোকে ইমান বেছি মৰম দিলে আজি আমাৰ হস্পিটেলত দ্বিতীয় দিন গতিকে দ্বিতীয় দিনৰ আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এই কাৰণে যে আজি দিনটোৰো আপোনালোকক যিখিনি হৈ যায় আপোনালোকক শ্বেয়াৰ কৰিম আৰু বারে বারে কৈছোঁ আপোনালোক আমাৰ এটা পৰিয়াল গতিকে এই পৰিয়ালটোৰ লগত মই প্ৰতিটো কথা শ্বেয়াৰ কৰোঁ আৰু আশা কৰোঁ আপোনালোক হয়তো সকলো ভালে আছে ময়ো ভালে আছোঁ আৰু চাই থাকিব ব্লগটো আৰু বহুত বেছি মৰম দিব এতিয়া মই গৈ আছোঁ লজলৈ এখন সেই মা লজ ইয়াতে আমাৰ ৰুমটো লোৱা আছিলে সেইটো আপোনালোকে দেখিছে মানে ৰাতি কি হ'ল হস্পিটেলতে থাকিলোঁ এখন হস্পিটেল আৰু একেবাৰে ফ্ৰণ্টত এইটো লজ আপোনালোকে আহিলে মানে ইয়াত এইটো সুবিধা পাব এইখিনিত থাকিবলৈ হ'লে এটা ৰুমত মানে 300-500 এনেকুৱাকৈ লয় আৰু এইখনেই হৈছে হস্পিটেল এতিয়া তাৰপৰা ইয়ালৈ আহি আছোঁ গা পা ধুই যাওঁ বিশেষকৈ মানে গোটেই ৰাতিটো টোপনি খতি অকণমানো হোৱা নাই আপোনালোকে জানে আৰু পেচেণ্টৰ লগত থাকিলে কি অৱস্থা হয় তাতে মুনুৰ চিজাৰিয়ান সেইটো আপোনালোকে গম পালেই বাৰু চাই থাকক ব্লগটো গা পা ধুই আজৰি হ'লোঁ আৰু গাটো ধুই দিয়াৰ পিছত সঁচাকৈ বহুত বেছি মুকলি লাগিছে বতৰটো আজি অকণমান ডাৱৰীয়া সেইকাৰণে কাপোৰ কানি যিখিনি আছিলে এইখিনি চব ভিতৰতে মেলি পেলাই থ'লোঁ আৰু এতিয়া আকৌ তালৈ যাওঁ যিটো ব্লগত আমাৰ মুনুৰ কেঁচুৱা হোৱা ব্লগটোত মই আপোনালোকক মানে যিকণ খুব থুলমূলকৈ দেখুৱালোঁ আচলতে কথা হ'ল কি আপোনালোকে চাগে সেইটো ব্লগত এটা কথা মন কৰিছে যে মই কথা খুব কম কৈছোঁ কি হয় মই ক'ব নোৱাৰোঁ যেতিয়া মানে বেবী জন্ম হ'বৰ সময়ত যে চিজাৰিয়ান কৰিবৰ কাৰণে লৈ যায় ভিতৰলৈ সোমোৱাই খোজকাঢ়ি নিজেই যায় আকৌ যেতিয়া মানে একদম এনেকৈ শুৱাই পেলাই যে ঠেলি লৈ আহে এই দৃশ্যটো মানে মই একদম সহ্য কৰিব নোৱাৰোঁ বহুত বেছি বেয়া লাগে আৰু মানে অট'মেটিক চকুপানী ওলাই যায় সেইকাৰণে আচলতে মই কথা খুব কম ক'লোঁ মিউজিকতে আপোনালোকক যিখিনি পাৰোঁ দেখুৱালোঁ আৰু তাৰোপৰিও মানে ভিডিঅ'টো কৰিবৰ কাৰণে একেবাৰে সময় নাছিলে মোবাইলটো যাৰ তাৰ হাতত আছিলে অলপ অলপ কোনোবা কোনোবা কৰি থ'লে তাকে লগাই মেলি আপোনালোকক দিলোঁ আৰু আজি দ্বিতীয় দিন ভাল লাগিছে মুনুও ভালে আছে আৰু কেঁচুৱাও ভালে আছে বাকীখিনি আৰু আপোনালোকক দেখুৱাই থাকিম কি হয় কাৰণ আপোনালোকে জানিবলৈ বিচাৰে মোক আপোনালোকে মেছেঞ্জাৰত মেছেজ কৰিছে ইনষ্টাগ্ৰামত মেছেজ কৰিছে কিন্তু মই উত্তৰ দিব পৰা নাই আৰু ব্লগৰ যিখিনি কমেণ্ট কৰিছে তাৰো মই উত্তৰ দিব পৰা নাই সকলোবোৰ উত্তৰ লাহে লাহে দিম গম পাইছে আৰু ইয়াত কিমান ব্যস্ত হ'ব লগা হৈছে সেইটোৱে আছিলে আৰু এতিয়া মই আকৌ যাওঁ মেডিকেললৈ বাকীখিনি আপোনালোকক দেখুৱাম এইফালে আমাৰ ফোনটো আমাৰ মানে দেউতাক হৈ গ'ল আশীৰ্বাদ কৰিব আৰু যাতে সকলোবোৰ ভালে ভালে থাকে সকলোৱে যাতে মানে কুশলে থাকে সেইটোৱে আপোনালোকে আশীৰ্বাদ কৰিব কিবা কমানি কৈ দিয়া মোৰ ব্লগত কম আৰু নাই বিশেষ ক'বলগীয়া তেনেকৈ নাই যিখিনি আছিলে ব্লগত দেখালোৱেই আৰু বেলেগনো কি ক'ম আপোনালোকে যিমানখিনি মৰম আশীৰ্বাদ দিছে আৰু লগতে কমেণ্টত বহুতে বহুত ধৰণৰ চাজেশ্যন কৰে মানে এইটো কৰিব লাগে এইটো কৰিব লাগে আৰু সেইখিনি বহুত ক্ষেত্ৰত মিলি গৈছে মানে কমেণ্টকেইটা পঢ়োঁ অলপ পিছতে নাৰ্ছে কয় বা বেলেগ কোনোবাই কয় সেইকাৰণে ভাল লাগিছে মৰম দিব এনেকৈ আৰু যদি আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব অকণমানি জানি কাৰণে লাইক কৰিব আৰু যিসকল নতুনকৈ আহিছে সেইসকলে ছাবস্ক্ৰাইব কৰি দিব আগতে যিসকলে আগৰ পৰা চাই আছে সেইসকলে বহুত বহুত ধন্যবাদ আৰু এটা কথা মই এইখিনিতে কৈ দিছো নামটো এতিয়ালৈকে আমি একো ভবাই নাই কিন্তু আপোনালোকে যাৰ যাৰ মনত যিটো নাম আছে যদি আপোনালোকে ভাবে যে এই নামটো আপোনালোকে মানে যাৰ যিটো নাম ভাল লাগিছে আপোনালোকে সকলোৱে নামখিনি কমেণ্ট কৰি দিয়ক মেবি তাৰ পৰা আমি কিবা এটা বাছি ল'ব পাৰোঁ আৰু বহুত মানে তেতিয়া থেংক ইউ বুলি ক'ব লাগিব ইমান আপোনালোক যিমানে চাই আছে প্লিজ সকলোৱে এটা এটা নাম ছোৱালীৰ নাম দেই যিসকলে আমাৰ নতুনকৈ আহিছে গম নাপাব আমাৰ মানে মুনুৰ ছোৱালী এজনী হৈছে মই আকৌ কৈছোঁ মুনু মানে এইটো মোৰ ডাঙৰ ল'ৰা ল'ৰা বোৱাৰীৰ মানে এজনী ছোৱালী হৈছে নতুনকৈ অহাসকলৰ কাৰণে কৈছোঁ তো নাম দিব আপোনালোকে এই কথাটো মই ক'বলৈ পাহৰি গৈছিলোঁ সোনটোৱে কৈ দিলে তো চাই থাকক মুঠতে এই ভিডিঅ'টোৰ তলত কমেণ্টত যাতে অকল নামেই বেছিকৈ দেখোঁ একদম চবেই লিখক এজনে এইজনে যাব এইজনী আমাৰ মুনুমা এতিয়া পানী খোৱালোঁ তাইক আজি অকল পানী খাবলৈ দিছে তাৰপিছতে গোটা আহাৰ দিব গোটা আহাৰ মানে কি আৰু খিচিৰি দিব সন্ধিয়ালৈ আজি দ্বিতীয় দিন গতিকে দ্বিতীয় দিনত আৰু ইমানখিনি ইম্প্ৰুভ হৈছে আপোনালোকক দেখুৱালোঁ অকণমানকৈ আৰু মই এতিয়া এই মুখ চুখবিলাক চাফা কৰি দিলোঁ আৰু এইখিনি চুলিখিনি ফুনিয়াবলৈ আছে চুলিখিনি ফুনিয়াই দিম আৰু ক্ৰীম চিম অকণমান ঘঁহি দিওঁ ভাল পাইছানে মামনো কৈ দিয়া ভাল পাইছোঁ আজি কাটি হ'ব পাৰিছে মানে ড্ৰেছিং কৰি দিলে এইবিলাক চব কাপোৰ কানি এতিয়া চেঞ্জ কৰি পেলাই
নতুন কাপোৰ কানি পিন্ধাই দিছে আৰু এতিয়া মই হস্পিটেলৰ পৰা আকৌ ৰুমলৈ গৈ আছো মানে ভাত খাবলৈকে সময় পোৱা নাই এতিয়া ভাবিছো ভাত কেটামান খাই লওঁগে আৰু নহলে এনেকে মানে সময়টো গৈ থাকিলে আজি কেটা বাজিব ঠিকই নাই এবিলাকত থাকিলে যে সময়বোৰ কেনেকে পাৰ হৈ যায় নহয় একদম গমেই নাপাওঁ এইটোৱে আমাৰ ৰুম আমি এফালে আহি আছো তই যে চা ইমান কষ্ট কৰি ভাতকেইটা আনিছ গতিকে তোক নুতুলিলে মানে অন্ততঃ ৰাইজে মোক দুখ দিব বুজিছনে চা এজনী মোৰ দদাইদেউৰ ছোৱালী তাই একদম মানে ভাতৰ টিফিন লৈ আহিছে খালি তাইক মই অথনি কৈছোঁ মই বোলো এটা কাম কৰিব নালাগে ইমান তই কষ্ট কৰিবলৈ কিবা সুদায় নিকা মাছে মাংসই আনিলে হ'ব বুলি ক'লো এতিয়া কিহে আনিছে তাহে জানে সুদায় নিকা আপোনালোকে কথাটো মাৰ্ক কৰিব আকৌ সুদায় নিকাই মাছে মাংস হয় থেংক ইউ আই ঐ কৃষ্ণ এয়া মাছ এইটো মই ভালেই পাওঁ দে না বিদ্যা বাঢ়ি দেচোন বাঢ়ি দে হ'ব থেংক ইউ দেই থেংক ইউ অঁ বুলি ক আকৌ থেংক ইউ কৈছো নহয় অঁ বুলি কম কম হ'ব উঠিছে ধুনীয়াকে তো মই ভাত পানী খাই উঠিলো আৰু বহুত বেছি ভাল লাগিছে এইফালে এয়া পাৰ্বিন বাইদেউ আৰু এয়া ভিনদেউ খবৰ ল'বলৈ আহিলে আৰু আমাৰ বাচ্চা চাই আহিলে বাৰু চাই পেলাই আমি ইয়াত এতিয়া কথা পাতি আছো আৰু আটাইতকৈ ইণ্টাৰেষ্টিং গম পাইনে আজি মানে তেওঁলোকৰ এইটো কি বুলি কয় ৰাজ বাহিৰ হৈ গৈছে মানে দেই কম আপোনালোকক এইফালে এই দুজন মানে একেবাৰে কি কম অ সেইটো বেলেগ ধৰণৰ মানে একদম বিৰাট প্ৰেম আজি আজি আমাৰ বন্ধ কোঠাত এয়া মানে লজৰ ভিতৰত আজি এয়া উদ্ধাৰ হৈছে মানে দেই পাতি থাকোঁতে ওলালে এখেত হৈছে আচলতে কাশ্মীৰৰ কাশ্মীৰ যিটুকুৰা ঠাইৰ কাৰণে আমাৰ বহুত আগ্ৰহ হেঁপাহ আৱেগ থাকে সেই কাশ্মীৰৰ বাসিন্দা এখেত এইফালে চাহ আনি আনিব দিছিলোঁ চাহ আনিছে আনিলা থেংক ইউ আৰু এই কথা পাতি থাকোঁতে এতিয়া আমি চাহৰ জুতিও ল'ম গৰম গৰম চাহ লগতে হেৰি বেলেগ কিবা মিঠাই আনিব নিদিলোঁ কাৰণ বাইদেউহঁতে লৈ আহিছে আৰু কোনোবাই অনা মিঠাইও সেইফালেও আছে সেইকাৰণে বাৰু মিঠাই অৰ্ডাৰটো নিদিলোঁ কিমান খাম এতিয়া বাইদেউ মানে আপোনালোকৰ এইটো কৈ দিয়কচোন আপুনি কৰ তেখেত কৰ আপোনাৰ মুখেদি এবাৰ কৈ দিয়ক মই অসমৰ শিৱসাগৰ জিলাৰ এখেত কাশ্মীৰৰ ডিষ্ট্ৰিক্ট আনন্তনাগ মানে প্ৰেম হ'লে এনেকুৱা হ'ব লাগে চাওক প্ৰেম হ'লে এনেকুৱা হ'ব লাগে যি প্ৰেমে মানুহক জীয়াই থাকিবলৈ সাহস দিয়ে প্ৰেৰণা দিয়ে উৎসাহ দিয়ে আৰু বাইদেউহঁত সদায় ভালে থাকক ঠিক আছে এতিয়া আমি চাহ খাই লওঁ অঁ কালি নটা হেৰি চৈধ্য 2 কেজি 700 গ্ৰাম এতিয়া চব ঠিকে আছে ঠিকে আছে প্ৰথম আহাৰ খুৱাইছোঁ খাব দিছে বহুত বেছি কিছু আনিছোঁ ইমানখিনি নাখায় বাৰু তাই কিন্তু অকণমান খোৱাম প্ৰথম আজি খাইছে দেই কৃষ্ণ ইমান ডাঙৰ মুখখন মেলিছে যে অমিত খাবলৈ নেকি লাহে লাহে গিলা লাহে লাহে 2-3 চামুচতকৈ বেছি নালাগে 2-3 চামুচ তাৰপিছত দিলে আকৌ দেৰিকৈ দিবা অকণমানকে দেখুৱাই দিওঁ ছাবস্ক্রাইবাৰ এগৰাকী আহিছে তুমি মোক ইমান ওচৰত নেদেখুৱাবা না প্লিজ বহি কথা পাতি আছে বহুত বহুত ধন্যবাদ অহাৰ কাৰণে
আৰু এতিয়া আমি খাবলৈ লৈছোঁ লাল চাহ। কিন্তু কথাবোৰ সৰু সৰুকৈ কৈছোঁ, সৰু সৰুকৈ কোৱা কথাটো গম পাইছে আপোনালোকে। আৰু হস্পিটেলৰ ভিতৰত যিহেতু আৰু আনিছিলে এই ছাবস্ক্রাইবারগৰাকী, আপোনালোকক দেখুৱালোৱে, থেংক ইউ পুনৰবাৰ। কি আনিছে ভণ্টিলে? ভণ্টিলে কিবা আনিছা? এইটো হৈছে পংকজ চাংমাই, মানে ইয়াক মই মোৰ এটা ভাইটিৰ নিচিনা, আৰু ইয়াক ব্লাড দিবৰ কাৰণে ঠিক কৰি থৈছিলোঁ। সি কৈছে বোলে অহ মই ব্লাড দিম, কিন্তু ঈশ্বৰৰ কৃপাত মোক ব্লাড দিব লগা নহ'ল, আজিহে খবৰ কৰিবলৈ আহিছে। আৰু তাৰ লগত আহিছে ভাগিন, নহয় জানো? ভাগিন বায়েকৰ ল'ৰা, হয়নে? কি আনিছা ভণ্টিলে? কিবা আনিছা? থেংক ইউ, দিয়া দিয়া, অঁ থেংক ইউ দেই। এই ভণ্টিলে আনিছে কিবা, ভণ্টিকে দি দিওঁ দেই এইখিনিতে, ভণ্টিজনী এইফালে। এজনী আমাৰ মুনুমা এতিয়া অকণমান টোপনি গৈছে, আৰু মই আমাৰ অকণমানিটো লৈ আছোঁ, আৰু এইফালে বিয়নী বহি আছে। তো সৰু সৰুকৈ কৈছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, মৰম দিব, আশীৰ্বাদ কৰিব, আৰু কিবা যদি পৰামৰ্শ থাকে সেইখিনিও আপোনালোকে দিবলৈ নাপাহৰিব। এইটো পংকজ ভাইটি, সি আকৌ আহিলেগৈ ঘৰৰ পৰা, আৰু এইফালে আমালৈ খোৱা মানে ভাতৰ টোপোলা লৈ আহিছে। এইবিলাকে আচলতে মৰম চেনেহ। ইয়াত থাকি পেলাই বহুতখিনি কথা অভিজ্ঞতা হৈছে, বহুখিনি কথা বুজিব পাৰিছোঁ, কেনেকৈ মানুহৰ আপোন হয়, পৰো কেনেকৈ আপোন হয়, ইমানখিনি মানুহ আছোঁ, ক'ৰ ক'ৰ যে মানুহ, মানে কিন্তু একদম এনেকুৱা লাগিছে যেন আমি সদায় চিনাকি, একেবাৰে ঘৰৰ যেন আমি পৰিয়াল, তেনেকুৱা লাগিছে। এতিয়া এইখিনি ৰুমত থৈ আহোঁগৈ, পাৰিবা অকণমান কৈ দিয়া লাহেকৈ। আমাৰ মুনু বহিছে দেই আজি, পিছফালে গাৰুটো সোমোৱাই দিয়া, এই কিনাৰত গাৰু এটা আছে তোমাৰ, লাগিবনে? হ'ল নহয় সেইখন ইফালে আছে, অঁ সেই দিব লাগিব। আপোনালোকৰ মৰম আশীৰ্বাদত মুনুৱে আজি বহিব পাৰিছে, বহুত বেছি ভাল লাগিছে। তাইক বহুৱাই একচুৱেলি মই এতিয়া ৰুমলৈ আহিলোঁ, ভাতকেইটা খাই ল'লোঁ বাৰু দেই, কাৰণ আমি একেলগতে মানে আমি একেবাৰে খাবই পৰা নাই। আগেই মুনুৰ মাককে সোনটোকে পঠিয়াই দিলোঁ, তেওঁলোকে খাই মেলি আকৌ তালৈ গৈছে, এতিয়া মানে তেওঁলোকক ৰখীয়া দি পেলাই মই খাবলৈ আহিলোঁ। এনেকৈ আমি কৰি আছোঁ আৰু, আৰু মানে একদম ৰাতিটো হোৱা অকণমানো টোপনিয়াবলৈ পোৱা নাই, তথাপিতো মনৰ যিটো শক্তি, মনৰ শক্তিৰে কিন্তু এতিয়াও হাঁহি হাঁহি এনেকৈ আছোঁ। আৰু আপোনালোকে যিখিনি মৰম দিছে সঁচাকৈ অভূতপূৰ্ব সঁহাৰি। আপোনালোকে মানে ইয়াৰ আগৰ ব্লগটোত সাংঘাতিক ধৰণে যিটো সঁহাৰি দিলে, মই সঁচাকৈ আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰ'লোঁ। বহুত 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 ধন্যবাদ, আৰু সদায় এনেকৈ আশীৰ্বাদ কৰিব। আমি কেতিয়া ঘৰলৈ যাব পাৰিম নাজানো, যিমান দূৰ সম্ভৱ খুব সোনকালেই ঘৰলৈ যাব পাৰিম, কাৰণ দুদিনত তাই বহিছে, তিনিদিনত তাইক খোজকাঢ়িবলৈ দিব, তাৰপিছৰখিনি আপোনালোকক জনাই থাকিম। ইয়াত আমি জনামতে পাঁচদিনত ঘৰলৈ যাবলৈ দিয়ে বুলি কৈছে, যদি একো অসুবিধা নহয়, আৰু ঈশ্বৰৰ কৃপাত এতিয়ালৈকে একোৱে অসুবিধা হোৱা নাই, কাৰণ আপোনালোক ইমান হাজাৰ হাজাৰ মানে অনুৰাগীৰ যি আশীৰ্বাদ, সেই আশীৰ্বাদ থাকিলে সঁচাকৈ একো বেয়া নহয় বুলিয়ে মই ভাবিছোঁ। আৰু ভগৱানে যাতে আমাৰ সকলোকে কৃপা কৰে, আপোনালোককো যাতে কৃপা কৰে, আমি যাতে সদায় এনেকুৱা ধুনীয়া এটা পৰিয়াল হৈ থাকিব পাৰোঁ, তাৰ কাৰণে ভগৱানৰ ওচৰত পুনৰবাৰ প্ৰাৰ্থনা জনাইছোঁ। আৰু মই ৰশ্মি কৰি আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ, পুনৰ লগ পাম, বাই বাই, জয় আই অসম।